এটা কাম করিলে কেনে হয়? আপোনালোকও আহক, সকলোৱে মিলি অসমৰ এটা সমষ্টিত আছুতীয়াকৈ নিৰ্বাচন পাতো, যত প্ৰতিদ্বন্দ্বিতা কৰিব শুকুৰালি, শিখা শৰ্মা আৰু দুলু আহমেদে। তেওঁলোকৰ উপৰি সমষ্টিটোত প্ৰাৰ্থী হ'ব বিশ্বজিৎ ৰায় আৰু অমিতাভ শৰ্মা। সেই নিৰ্বাচনত কোন জিকে সেয়া চাবলৈ আমাৰ ইচ্ছা আছে। চকুৰ শিখা আৰু দুলুৱে যুঁজিলে কোনে সবাতোকৈ বেছি ভোট পায় সেয়া জানিবলৈও এছাম নেটিজেনৰ আছে বৰ আগ্ৰহ। গতিকে তেওঁলোকে দিছে নিৰ্বাচনৰ প্ৰস্তাৱ। নিৰ্দলীয় প্ৰাৰ্থী অসমৰ নিৰ্বাচনত অৱশ্যে নতুন কথা নহয়, তাহানি ভূপেন হাজৰিকাও নিৰ্দলীয় বিধায়কেই হৈছিল। কিন্তু এতিয়াৰ নিৰ্দলীয় প্ৰাৰ্থীসকলৰ দেখোন কথাই বেলেগ। ভোটৰ আগতে মুখেৰে হাতফাল বায় তেওঁলোকে, কিন্তু ৰিজাল্ট দিয়াৰ পিছতহে ৰাইজে গম পালে যে শিখা শৰ্মা আচলতে বেছি ভোটতো হৰা নাই। নগাঁৱত মাত্ৰ 9,00,000 ভোটতহে তেওঁ পৰাস্ত হৈছে। বৰপেটাত নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদৰ কথাই বেলেগ। আনক গালি নাপাৰিলে তেওঁ কথাই নকয়। পথাৰ সুৰ শুনিয়েই সকলোৱে ভাবিবলৈ লৈছিল দুলুৱে এইবাৰ কিবা এটা কৰিব দেই। কিন্তু বৰপেটাৰ আন নিৰ্দলীয় প্ৰাৰ্থীতকৈও কম ভোট পালে দুলুৱে। ডেৰ মাহ প্ৰচাৰ চলাই তেওঁ পালে 9,195 ভোট। অগ্নিকন্যা বুলিও চিনাকি দিয়া শিখা শৰ্মাকেনো মিয়াই ঠগিলে। তেওঁ নগাঁৱত পালে 6,318 ভোট। ছ'চিয়েল মিডিয়া চেঞ্চেশ্যন চুকুৰালিৰটো কথাই নাই, তেওঁ ধুবুৰীত পালে 4,510 ভোট। আকাশৰ একালৰ সভাপতি বিশ্বজিৎ ৰায় হৈছিল ধুবুৰীৰ নিৰ্দলীয় প্ৰাৰ্থী, তেওঁ পালে 7,259 ভোট। জয় খিলঞ্জীয়া সত্তা বুলি তেতুখালী চিঞৰা অমিতাভ শৰ্মাই গুৱাহাটীত খেলিছিল, তেওঁ পালে 7,294 ভোট। গতিকে আহক আমি এটা নিৰ্বাচন পাতি খেলাই দিওঁ এইসকলক, চাওঁ কোনে বেছি ভোট পায়, দুলুৰ নে চকুৰৰ শক্তি বেছি। শিখাই কি কৰিব পাৰে সেয়া ওলাই যাওক নে কি কয়। নিউজ ডেস্ক রিপোর্ট, বার্তা এনি।